নমস্কাৰ বন্ধুসকল, মোৰ নাম ভাৰ্গৱ মেধি আৰু মোৰ এই জানানে নামৰ চেনেলটোলৈ আজি আকৌ এবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মোবাইলটো শ্বুট কৰি আছোঁ, নাজানো কোৱালিটি কেনেকুৱা হ'ব, কাৰণ আজি আপোনালোকক দেখুৱাব গৈ আছোঁ DSLR এটা নতুন ট্ৰিক। আজি মই এই কেমেৰাটো দি মেক্ৰ' ফটোগ্ৰাফী কেনেকৈ ল'ব পাৰি সেইটো আপোনালোকক দেখুৱাম। কিন্তু তাৰ আগতে মই আপোনালোকক জনাই দিওঁ যে মেক্ৰ' ফটোগ্ৰাফী বস্তুটো কি হয়। সো মেক্ৰ' ফটোগ্ৰাফী কোনে ইউজ কৰে আৰু মেক্ৰ' ফটোগ্ৰাফীত আপুনি কেনেকুৱা ধৰণৰ ছাবজেক্টত আপুনি ফটো তুলিব পাৰিব। সো বেছি পলম নকৰোঁ, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আচলতে মেক্ৰ' ফটোগ্ৰাফীটো হ'ল কিছুমান এনেকুৱা ডাঙৰ ডাঙৰ ফটোগ্ৰাফাৰ আছে, তেওঁলোকে আপোনাৰ সৰু সৰু কিছুমান ছাবজেক্টক লৈ ফটোগ্ৰাফী কৰে। কিন্তু ঘটনাটো হৈছে আমাৰ যিটো কিট লেন্স, সেই কিট লেন্সটো দি আপুনি সৰু অবজেক্ট এটা যদি ডিটেইলত ফটো তুলিব বিচাৰে তেনেহ'লে এই লেন্সখনে সেই ফটোটো তুলিব নোৱাৰে। কাৰণ আমি যিমান ছাবজেক্টটোৰ ওচৰলৈ এই লেন্সখন লৈ যাই ফটো তুলিম সিমানেই অবজেক্টটো আমাৰ ব্লাৰ হৈ যাব। চ' তাৰ কাৰণে লাগে আপোনালোকক মেক্ৰ' লেন্স। চ' এক্সাম্পলটো মই আপোনালোকক স্ক্ৰীণত অলৰেডি দেখুৱাই দিছোঁ যে তাতে দেখিছে আপোনাৰ ফটোখনত যিবোৰ ফুলৰ ডিটেইলছ আছে সেই ফুলবোৰৰ ডিটেইলছবোৰ ইমান ধুনীয়াকৈ ক্লিয়াৰলি আহিছে আৰু সেইটো এই লেন্সখনেদি আপুনি তুলিব সাধাৰণতে নোৱাৰে। চ' আজি মই আপোনালোকক এটা ট্ৰিক ক'ম যিটো আপুনি এই লেন্সখনেৰে এটা মেক্ৰ' ফটোগ্ৰাফীৰ যিটো আমেজ, এখন ফটো তোলাৰ পিছত এটা দেখিয়ে ভাল লাগি যায়, সেই ফটোখনৰ যিটো আমেজ, ফটোগ্ৰাফী কৰাৰ এটা আমেজ এটা থাকে মেক্ৰ' ফটোগ্ৰাফী, সেই আমেজটো আপুনি এই যিখন লেন্স আছে কিট লেন্স, যিখন 18mm by 55mm সেইখনেদিও আপুনি তুলিব পাৰিব। চ' মেক্ৰ' ফটোগ্ৰাফী আপুনি ঘৰত যদি তুলিব বিচাৰে তাৰ কাৰণে আপুনি কৰিব লাগিব কি, আপোনাৰ যিখন কিট লেন্স থাকে সেই কিট লেন্সখনৰ কাষত এটা ছুইচ এটা থাকে, সেই ছুইচটো আপুনি টিপিলে আপোনাৰ লেন্সখন এনেকৈ খুলিব পাৰে। ঠিক আছে, এতিয়া ইয়াতে এই লেন্সখনত দুটা আপোনাৰ ইম্পৰ্টেণ্ট পইণ্ট থাকে। এক নম্বৰ হৈছে আপোনাৰ এইটো মাউণ্ট বুলি কয়, এইটো মাউণ্ট এৰিয়া হয় লেন্সৰ। চ' এইফালে এই পাৰ্টটো আপোনাৰ কেমেৰাৰ ইয়াতে মাউণ্টিং হয় আৰু এই সন্মুখৰ ফালটো যিটো আছে এই সন্মুখৰ ফালটো আপোনাৰ লেন্সৰ অপেনিং পাৰ্ট, অৰ্থাৎ এই চাইডেদি আপোনাৰ লাইট আহে, লাইট আহি পেলাই এই মাউণ্টিঙৰ এই সৰু পৰ্টটো দেখিছে ইয়াৰ পৰা গৈ পেলাই আপোনাৰ কেমেৰাৰ ইয়াতে মিৰৰ বক্সত পৰে। চ' আমি সাধাৰণতে যিখন লেন্স থাকে আমাৰ সেই লেন্সখন আমি এনেকৈ মাউণ্ট কৰি লওঁ, ইয়াতে মাউণ্ট কৰি পেলাই এইটো এনেকৈ ফিটিং কৰি দিওঁ। কিন্তু ঘটনা হৈছে মেক্ৰ' শ্বট যদি আপোনালোকে ল'ব বিচাৰিছে আপোনালোকে এইটো মাউণ্ট কৰিব নোৱাৰিব, কাৰণ আপোনাৰ লেন্সখন সাধাৰণতে আমি এনেকৈ থৈ পেলাই ফটো তোলোঁ। যদি মেক্ৰ' শ্বট আপোনালোকে ল'ব বিচাৰিছে, ঘৰতে সেই মেক্ৰ' ফটোগ্ৰাফী এটা ট্ৰায়েল ল'ব বিচাৰিছে, তেনেহ'লে আপোনালোকে কি কৰিব লাগিব, ট্ৰিকটো হৈছে এই লেন্সখন আপুনি এনেকৈ ওলোটা কৰি ল'ব, অৰ্থাৎ আপোনাৰ মাউণ্টিং ছাইডটো সন্মুখৰ ফালে থাকিব, এইফালেদি লাইট আহিব আপোনাৰ, আৰু আপোনাৰ সন্মুখৰ ফালটো এতিয়া মাউণ্টিং ছাইডত থাকিব, অৰ্থাৎ কেমেৰাৰ এই মাউণ্ট য'ত কৰোঁ সেইটোত আপোনাৰ লেন্সৰ সন্মুখ ফালটো আপোনালোকে এনেকৈ ল'ব লাগিব। এই শ্বটটো লোৱাৰ আগতে আপোনালোকে সাৱধানে থাকিব লাগিব, কাৰণ আপোনাৰ এই এৰিয়াটো ইয়াতে ফিটিং নহয়। গতিকে এই হাতখনেৰে ভালদৰে ইয়াতে ধৰি পেলাই আপোনাৰ যোনটো মাউণ্টিং ছাইড আছে, এতিয়া আপোনাৰ এইটো লেন্সৰ সন্মুখ ফাল হিচাপত আপুনি ব্যৱহাৰ কৰিব গৈ আছে, সেইটো আপুনি ছাবজেক্টটোৰ ফালে যিমান পাৰে সিমান ক্ল'জ লৈ যাব আৰু আপোনাৰ ক্লিক কৰি চাওক। এই একেই টেকনিকটো ব্যৱহাৰ কৰি মই কেইখনমান ফটোগ্ৰাফ আপোনালোকৰ সন্মুখত এতিয়া স্ক্ৰীণত দেখাবলৈ গৈ আছোঁ। চ' প্ৰথমতে আপুনি চাওক, এইখন এখন বিচনা চাদৰ। এই বিচনা চাদৰখনত মই সেই যিটো টেকনিকৰ কথা ক'লোঁ সেই টেকনিকটো দি তোলা ফটোকেইখন এনেধৰণৰ মই আউটপুট পাইছোঁ। ইয়াতে দেখিছে আপোনাৰ বিচনা চাদৰখনত সূতাৰে কথা, চ' সূতাৰ প্ৰত্যেকটা ডিটেইল ইয়াতে দেখিবলৈ পাইছে। তাৰোপৰি এই ইমেজকেইখন চাওক, এই ইমেজকেইখন কলা ৰঙৰ যিখিনি আপুনি ডিটেইল দেখা পাইছে সেই ডিটেইলবোৰ আচলতে মোৰ ল'ৰাৰ গান, মানে অৰ্থাৎ এটা টয় গান হয়, বন্দুক। চ' আপুনি ভাবি চাওক, এই টেকনিকটো ব্যৱহাৰ কৰি মই ইমানখিনি লৈ মেক্ৰ' ফটোগ্ৰাফী ঘৰতে কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু তাৰে আউটপুটটো মই পাই গৈছোঁ। এই বন্ধুসকল, আজিলৈ ইমানে। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি আপোনালোকৰ মতামত দিব, আৰু এই টেকনিকটো আপোনালোকেও ট্ৰাই কৰিব, আৰু যদি বিচাৰে আপোনালোকে ট্ৰাই কৰি তাৰে আউটপুটটো মোৰ ইনষ্টাগ্ৰামত আপোনালোকৰ ফটোবিলাক দি পঠিয়াব পাৰে। মই নেক্সট এপিছ'ড যেতিয়া অকল ফটোগ্ৰাফীৰ ওপৰত আৰু এপিছ'ড বনাম, তাতে মই আপোনালোকৰ ফটোবিলাক মোৰ ভিডিঅ'ৰ যোগেদি সকলোকে দেখাবলৈ চেষ্টা কৰিম। আজিলৈ ইমানে। নেক্সট ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে বাই বাই।